মোৰ নাম হৰেণ বাগ ডবা কাউন্সিলাৰ হিৰালাল স্বপ্ন আমি আহিছিলে আহি মোক যাচি ক'লে যে ফৰ্ম এটা তোমাক দিওঁ তুমি লোন পাবা গতিকে মই আগ্ৰহী হ'লোঁ আগ্ৰহী হৈ তেওঁ মোক ক'লে যে তুমি 50 টকা এটা দিব লাগিব ফৰ্মৰ বিনিময়ত মই এই ফৰ্মখন তেওঁৰ পৰা ল'লোঁ আৰু লৈ দিচাংপানী ব্লকত গৈ যেতিয়া জিমা দিবলৈ লওঁ তেতিয়া কিন্তু তাৰ বিষয়ববীয়াসকলে কয় এইখন ফৰ্মৰ কোনো কাম নাই গতিকে এইখন ফৰ্ম নহ'ব সেই দেখি মই আহি আকৌ পুনৰ তেওঁক মোক ঘূৰাই দিবলগীয়া হ'ল আৰু আজিলৈকে মোৰ কোনো খা খবৰ তেওঁ নল'লে সেইদিনাখন মই সেইষাৰ কথা ক'বলৈ যাওঁতে কংগ্ৰেছৰ অফিচত যিখিনি মিটিং সভা বহিছিলে তাত মই এইখিনি কথা উল্লেখ কৰিম বুলি যাব লোৱাত তেওঁ মোক ধক্কা মাৰি বাহিৰত উলিয়াই দিয়ে বেয়া কথা মানে মাৰি মোক চুক ভাঙি দিম এনেকৈ এটা বেয়াকৈ কথা ক'লে আৰু ৰাইজৰ আগত বহুত দুখ লাগিছে আৰু কাৰণ ইমান ৰাইজৰ আগত মোক সেইটো কৰিব নালাগিছিলে থকা বুলি ক'ব পাৰিম কাৰণ সেইটো বাৰু নহ'ল যেনিবা অন্য কিবা ব্যৱসায়ত মোক ক'ব লাগিছিলে আঁচনি কিবা এটা দিব পাৰিলেহেঁতেন আমাৰ আজি নাই বহুত দিনৰ পৰাই লাগি আছে কংগ্ৰেছত এইবাৰ আমাৰ মন কামনা ভাঙি গ'ল এতিয়া আমি বেলেগ চিন্তাহে ধৰিছোঁ কংগ্ৰেছৰ পৰাই প্ৰায় সৰু পৰাই ক'ব লাগিব সৰু পৰাই লাগি আছে বুলি ক'ব লাগিব কিন্তু আমাৰ যিখিনি এতিয়া কংগ্ৰেছৰ যিখিনি পঞ্চায়তৰ মেম্বাৰখিনি আছে একেবাৰে আমাক চব ঠগি আছে দিম বুলি একোৱেই নিদিয়ে এনেকৈ কৈছোঁ চাউল কাৰ্ডো নাই পোৱা আজিলৈকে ঘৰ নাই পোৱা কৈছোঁ আঠুৱা এফিচ পাইছোঁ টিউবৱেলৰ কাৰণে এপ্লিকেশ্যন কৈছিলোঁ টিউবৱেলো নেপালোঁ আজিলৈকে BPL চাউল দিম কাৰ্ড দিম বুলি কৈছিলে সেইটো আজিলৈকে নেপালোঁ কাউঞ্চিলাৰজনে চব দিম বুলিয়ে কয় ক'লেতো মই উলিয়াই দিম বুলি কয় কিন্তু আজিলৈকে একো নেপালোঁ হিৰালাম স্বপ্নামী ডবা গাঁও পঞ্চায়তৰ কাউঞ্চিলাৰ